তাঁতশালতে সপোন দেখিছে মৰাণৰ এখন গাঁৱৰ মহিলাই। তেলিয়াপথাৰ পুণ্য অৰণ্য বয়ন শিল্পত স্বাৱলম্বী হৈছে 115 গৰাকী শিপিনী। তাঁতশালখন অসমীয়া নাৰীৰ অতি হেঁপাহৰ, অতি মৰমৰ সম্পদ বুলি ক'ব পাৰি। প্ৰতিগৰাকী নাৰী শিপিনীৰ পৰিচয় বিভিন্ন সময়ত ৰচিত বিহুনাম আদিৰ মাজেৰে ফুটি উঠে। বয়নশিল্পক সজীৱ কৰি ৰখাৰ মানসিকতাৰে মৰমৰ দীঘেৰে চেনেহৰ বাণীৰে বোৱা বিহুৱান একোখন প্ৰিয়জনক দি নিজেই পাট মুগাৰ ৰিহা মেখেলা পিন্ধি বান্ধৱীসকলৰ লগত আনন্দ কৰাৰ ইতিহাস আছে এইখন অসমত। তাঁতশালত প্ৰাণ পাই উঠা অসমীয়া সমাজৰ গামোচাৰ আজিৰ দিনত বিশ্বজুৰি সন্মান আছে। কিন্তু আজিকালি আধুনিক যন্ত্ৰপাতিৰে জকমকীয়া বিভিন্ন প্ৰকাৰৰ কাপোৰ বৈ কম দামত বজাৰত দিব পৰা হোৱাত হাতে বোৱা কাপোৰ বিপৰ্যয়ৰ মুখত পৰিবলগীয়া হৈছে। তথাপিও আশাৰেই দিয়া নাই মৰাণৰ এখন গাঁৱৰ মহিলাই। তাঁতশালতে সপোন দেখিছে মৰাণৰ তেলিয়াপথাৰ গাঁৱৰ জীয়ৰী মহিলাসকলে। ডিব্ৰুগড় জিলা মৰাণ সমষ্টিৰ অন্তৰ্গত তেলিয়াপথাৰ গাঁৱত অৱস্থিত পুণ্য অৰণ্য বয়ন শিল্পৰ যোগেদি অঞ্চলটোৰ 115 গৰাকী শিপিনী স্বাৱলম্বী হৈছে। উল্লেখ্য যে তেলিয়াপথাৰ গাঁৱৰ বিশিষ্ট সমাজকৰ্মী তথা ব্যৱসায়ী কন্দপ্ৰসাগৰ দিহিঙীয়াই প্ৰতিষ্ঠা কৰা বয়ন কেন্দ্ৰটোৱে গাঁৱৰ মহিলাসকলক প্ৰদান কৰিছে আত্মনিৰ্ভৰশীলতাৰ পথ। যি সময়ত শিক্ষিত যুৱতীসকলে কৰ্মসংস্থাপনৰ অভাৱত কৰ্মবিমুখ হ'ব লগা হৈছে, তেনে সময়তে তেলিয়াপথাৰ গাঁৱত জীয়ৰী মহিলাসকলে তাঁতশালত সপোন ৰচি দেখুৱাইছে অন্য এক নিদৰ্শন। তেলিয়াপথাৰ পুণ্য অৰণ্য বয়ন শিল্পৰ গামোচা, চাদৰ মেখেলা আদিয়ে বজাৰ দখল কৰিবলৈ সক্ষম হৈছে। বয়ন শিল্পটোৰ উদ্যোক্তা কন্দপ্ৰসাগৰ দিহিঙীয়াই কয় যে চৰকাৰে ইতিমধ্যে তেলিয়াপথাৰ গাঁৱক আদৰ্শ শিপিনী গাঁও হিচাপে ঘোষণা কৰিছে। তদুপৰি চৰকাৰে যন্ত্ৰচালিত শালৰ বয়ন কেন্দ্ৰ নিৰ্মাণৰ বাবে আৰ্থিক অনুদান প্ৰদান কৰিছে। অচিৰে কেন্দ্ৰটো সম্পূৰ্ণ হৈ উঠিব বুলিও তেওঁ জানিবলৈ দিয়ে। প্ৰতিগৰাকী গ্ৰাম্য অসমীয়া মহিলাই জন্মগত শিপিনী। পূৰ্বতে অসমৰ গাঁওবোৰৰ প্ৰতিখন ঘৰতে একোখন তাঁতশাল আছে বুলি ক'ব পাৰি। কালক্ৰমত ক্ৰমান্বয়ে তাঁতশাল হেৰাই গৈছিল যদিও মৰাণলৈ পুনৰেই পৰিৱেশ ঘূৰি আহিছে বুলি ক'ব পাৰি। ভাল লাগে, অত্যন্ত ভাল লাগে। আমি গৌৰৱান্বিত হৈছোঁ। আমি গাঁওখনৰ এনেকৈ আমি গ্ৰুপ হৈ এটা সংগঠিতভাৱে ওচৰৰ মহিলা গাঁও মহিলাসকলো আহে হৈ আমি কাম কৰি আমি ভাল পাইছোঁ, যথেষ্ট উৎসাহ পাইছোঁ। আৰু মহিলাসকল আহে দূৰ দূৰণিৰ পৰা আৰু স্বাৱলম্বীৰ ক্ষেত্ৰত আমাৰ যথেষ্ট উপকৃত হৈছে মহিলাসকলে। আৰু ধৰ্মৰ যোগেদি আমি কৰ্ম কৰিবলৈ লৈছোঁ। পুণ্যৰণ্য নামঘৰ প্ৰতিষ্ঠা কালৰে পৰা আমি এই অনুষ্ঠানটো প্ৰতিষ্ঠা হৈছে। এনেকৈ আমি কাম কৰি অলপ ভাল লাগিছে সমূহীয়াকৈ। আৰু আমাৰ অসমৰ যি গামোচা, সেই গামোচাৰ যি আমাৰ মান স্বাভিমান, সেয়ে আমাৰ গামোচাবোৰ যিহেতু বাহিৰৰ দেশৰ পৰা আমদানি কৰি অনা হয়, সেই গামোচাবোৰক আমি যাতে প্ৰত্যাহ্বান হিচাপে আমাৰ এই পুণ্যৰণ্য বয়ন শিল্প আমি স্থাপন কৰি পিনে আমি কাম কাজ কৰি আছোঁ। সঁচাকৈ বহুত ভাল লাগে ইয়াত যেতিয়া আমি বহু গোটেইখিনি লগ খাওঁ। সঁচাকৈ বহুত ভাল লাগে, মুঠতে ধৰ্মৰ কথা আলোচনা কৰাও হয়, আকৌ এইফালে মানে সামাজিক কামৰ কথা আলোচনা কৰা হয়। আমি গোটেইখিনি লগ লাগি কিবি কৰোঁ। যেতিয়া মাহঁতৰ আবেলি সময়ত দিগদাৰ হয় তেতিয়া আমি গৈ দিওঁ আহি। আৰু আমি স্কুলো যাওঁ, কলেজ যাওঁ। যেতিয়া আমাৰ কলেজ যাওঁতে মাহঁত আহি বহি দিয়েহি। এনেকৈ আমি পুণ্যৰণ্য বয়ন শিল্পটো চলাই নিছোঁ। সঁচাকৈ বহুত ভাল লাগে ইয়াত আহি বহি। আমি অৰ্থনৈতিকভাৱে উপকৃত হৈছোঁ। আমাৰ স্কুলত ফিজ পাতি দিয়াৰ সুবিধা হয় ইয়াৰ কাৰণে। সঁচাকৈ বহুত বহুত ভাল লাগে ইয়াত। আমি প্ৰায় 30 জনীমান আহোঁ চাগে, এনেকৈ গোট খাওঁ এখিনিমান গাঁৱৰ গোটেইখিনি জীয়ৰী লগ লাগি। ভেলাঘৰ কামো কৰোঁ, মেজি ভয় হয়। সঁচাকৈ এখেত বহুত ভাল মানুহ হয়। এওঁ কাৰণে আজি আমি স্বাৱলম্বী হ'ব পাৰিছোঁ, আমি হাতে কামে লাগিব পাৰিছোঁ, সুবিধা পাইছোঁ, স্বাৱলম্বী হোৱাৰ পথ মুকলি কৰি দিছে এওঁ। সঁচাকৈ এওঁ বহুত শ্ৰদ্ধা জনাইছোঁ ইয়াৰ জৰিয়তে। 2018 চনৰ 7 ফেব্ৰুৱাৰীৰ পৰা আমাৰ পুণ্যৰণ্যৰ বয়ন শিল্পটো আৰম্ভ হৈছে। এই বয়ন শিল্পৰে আমাৰ এই অঞ্চলৰ বহু মহিলা জড়িত কৰাইছে আৰু এই অঞ্চলত থকা মহিলাখিনিয়ে নিজে স্বাৱলম্বী হোৱাৰ লগতে পুণ্যৰণ্য নামঘৰকো এক মানে আৰ্থিক সহায় কৰিছে। তেওঁলোকে প্ৰতিখন গামোচাৰ পৰা যি লাভ হয় তাৰ পৰা 10 টকাকৈ পইচা নামঘৰৰ বাবে আগবঢ়ায়। সেই তাৰ উপৰিও তেওঁলোকে ইয়াতে ৰাতিপুৱাই আহি ভক্তিৰ ভাৱেৰে প্ৰথমতে প্ৰাৰ্থনা আৰম্ভ কৰে। 10 বজাৰ পৰা প্ৰাৰ্থনা আৰম্ভ কৰি তেওঁলোকে সন্ধিয়ালৈকে এই কাম চলাই দিয়ে। প্ৰায় ইয়াত 115 গৰাকীমান মহিলাই এতিয়া কাম কৰি আছে। আৰু তাৰোপৰি ইয়াৰ এবাৰ ভাল খবৰ হ'ল, ইতিমধ্যে আমাৰ চৰকাৰে আমাৰ গাঁওখন আদৰ্শ শিপিনী গাঁও বুলি স্বীকৃতি দিছে আৰু 2 এদিনতে আমাৰ ইয়াত চৰকাৰীভাৱে হাল যোগা ধৰিব। ইতিমধ্যে 2টাকৈ আমাৰ
সামগ্রীকরণ বিল্ডিং হয়ে গেছে আর ইয়াত সেমি অটোমেটিক মেশিন হওয়ার লগে লগে আমার ইয়ার প্রোডাকশন বাড়ি আর এই গামোছার যেখানে চাহিদা আমি পুরাবলে যথেষ্টখানি সক্ষম। একটা ভাল খবর হল আমার ইয়ারপরে বহুখিন গামোছা বিক্রিয়ে হয়, তারপরে আমি ডিব্রুগড় আর গুয়াহাটি এই দুটাই ঠাইত আমি ইয়ারপর আমি গামোছা তালে আমি পঠাম। চেলেং চাদর ইয়ারপর হয়, চেলেং চাদর আর গামোছা এই দুটাই আমি কই আছো। যেটা আমার এই সেমি অটোমেটিক খালখিনি হব আমি মুগার ক্ষেত্রতো গুরুত্ব দিম বলে আমি সমিতিয়ে সিদ্ধান্ত লৈছো। আমি আসলে হাতে কামে স্বাবলম্বী হব লাগবে, কর্মই আমার ধর্ম বলে ভাবিলে আর আমি বজারখন দখল করব পাইলে আমি অসমীয়া জাতিটুক ধরে রখাত যথেষ্টখানি অরিহণা যোগাব বলে ভাবিছো। আর যেহেতু আমার ইয়ার পুণ্য অরণ্য নামঘর আছে, এই পুণ্য অরণ্য নামঘরের প্রতিষ্ঠারপর 201 নামঘরে আমি সহযোগে কিছু আমি সাংস্কৃতিক কার্যসূচী হাতত লো। গুরুজনার আদর্শরাজিয়ে আমার স্থলীয় বস্তুবর্গ আমি উজ্জীবিত করলে বিশ্ব মানদণ্ডত উজ্বলি যাত সহায় হব বলে ভাবো। মই ভাবিছো এই আমার যে প্রজেক্টটি চলি আছে এই প্রজেক্টর যোগেদ মানে আমার গাঁওয়ার মহিলাসল যথেষ্ট উপকৃত হব, কারণ এটা তো আমার আধারবাকে কামবিল চলিয়ে আছে, কিন্তু এই সরকারিভাবে যদি হব মানে যথেষ্ট উপকৃত হব বলে মূল ধারণা হয়।